স্বাগতম জানাইছো আপুনি চাই আছে দ্রুত সংবাদ আবিৰ ৰঙত ৰঙীন হৈ পৰিছে সমগ্ৰ দেশবাসী ৰাজ্যজুৰি ফলগোৎসৱৰ পাৰভঙা আনন্দ উৎসাহ সত্ৰ সত্ৰৰ তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে দৌল মহোৎসৱ ভক্তৰ সমাগম কাইলৈ বৰপেটাত পৰি বৰপেটা সত্ৰলৈ বিভিন্ন প্ৰান্তৰ পৰা আগমন ঘটিছে সহস্ৰাধিক লোকৰ সত্ৰ সত্ৰৰ তিনিদিনীয়াকৈ অনুষ্ঠিত দৌল মহোৎসৱ কি বৰপেটা কি মাজুলী সকলোতে একেই দৌল মহোৎসৱৰ আনন্দ উৎসাহ বৰপেটাত আজি ভৰ দৌল আৰু দৌল মহোৎসৱ উপলক্ষে বৰপেটা সত্ৰলৈ যাব আজি মুখ্যমন্ত্ৰী দৌল মহোৎসৱ উপলক্ষে হাজাৰ হাজাৰ আৰিয়াৰে উজ্বলি উঠিছে বৰশিল আশ্ৰম কমলপুৰৰ বৰশিল আশ্ৰমত তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে দৌল মহোৎসৱ প্ৰথম দিনা আৰিয়া প্ৰজ্বলন কৰে ভকতসকলে অসমৰ বিভিন্ন প্ৰান্তৰ ভক্তৰে ভৰি পৰিছে বৰশিল আশ্ৰম উত্তৰ গুৱাহাটীৰ দৌল গোবিন্দ মন্দিৰ আৰু ইস্কন মন্দিৰতো হোলীৰ ব্যাপক আয়োজন নিশা উত্তৰ গুৱাহাটী ইস্কন মন্দিৰ ৰং বিৰংগী আলোকসজ্জাৰে উজ্বলি উঠে কৃষ্ণ বন্দনাত মুখৰিত ইস্কন মন্দিৰৰ চৌপাশ বিজেপিৰ পঞ্চমখন প্ৰাৰ্থী তালিকা প্ৰকাশ হ'ল মান্দিৰ পৰা টিকট অভিনেত্ৰী কাংনা ৰাণাৱতক জ্যেষ্ঠ নেতা সাম্বিত পাত্ৰক পুৰী সমষ্টিৰ প্ৰাৰ্থিত্ব ৰবিশংকৰ প্ৰসাদক প্ৰদান কৰা হৈছে পাটনা শাহীৰ প্ৰাৰ্থিত্ব ধৰ্মেন্দ্ৰ প্ৰধানক দিলে সম্বলপুৰৰ টিকট বক্সাৰত প্ৰাৰ্থিত্ব নাপালে আনন্দ মিশ্ৰই বিজেপিলৈ আহিয়ে টিকট পালে নবীন জিন্দালে কুৰুক্ষেত্ৰৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব জিন্দালে বেগুচৰাইৰ প্ৰাৰ্থিত্ব জ্যেষ্ঠ নেতা গিৰিৰাজ সিঙক ৱাৰনাদত প্ৰাৰ্থিত্ব প্ৰদান কে সুৰেন্দ্ৰমক আৰু বেলগামত জগদীশ চেটাৰক প্ৰাৰ্থিত্ব প্ৰদান ইফালে পঞ্চমখন তালিকাত পিলভিটত প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে ন বিজেপি জিতেন প্ৰসাদক কলকাতা উচ্চ ন্যায়ালয়ৰ প্ৰাক্তন ন্যায়াধীশ প্ৰাৰ্থিত্ব অভিজিৎ গাংগুলীক প্ৰাৰ্থিত্ব দিছে তুমুলুক সমষ্টিৰ পৰা অভিনেতা অৰুণ গোভিলক মেৰাটত টিকট দিছে উত্তৰ প্ৰদেশৰ চুলতানপুৰত প্ৰাৰ্থিত্ব মানেকা গান্ধী বিজেপিয়ে পঞ্চমখন তালিকা টিকটৰ পৰা বঞ্চিত কৰিলে বহুকেইজন সাংসদক পঞ্চমখন তালিকাত স্থান নাপালে কেইবাগৰাকীও কেন্দ্ৰীয় মন্ত্ৰীয়ে মুঠ 37গৰাকী সাংসদে এইবাৰ নাপালে টিকট তালিকাত নাম নাই কেন্দ্ৰীয় মন্ত্ৰী অশ্বিনী কুমাৰ চৌবে বি কে সিঙৰ কিলাৰ হাইৱেত পৰিণত হৈছে মহানগৰীৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ লালুং গাঁৱত ASTC বাছৰ খুন্দাত এগৰাকী মহিলাৰ মৃত্যু আৰু ঘাইপথ পাৰ হোৱাৰ সময়তে মহিলাগৰাকীক মহতিয়ালে বাছখনে এতিয়ালৈকে মহিলাগৰাকীৰ পৰিচয় হোৱা নাই উদ্ধাৰ অগপৰ মুখ্য কাৰ্যালয়ত আম্বাৰীত মত বিনিময় অনুষ্ঠানত নেতা মন্ত্ৰীৰ লগত কৰ্মীৰ আলোচনা আৰু অনুষ্ঠানত উপস্থিত থাকে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা অগপৰ নেতা কৰ্মীৰ সৈতে মত বিনিময় কৰিলে অনুষ্ঠানৰ মাজতে অগপৰ মুখ্য কাৰ্যালয়ত হুলস্থূলীয়া পৰিস্থিতি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিতে কাজিয়াত লাগিল অগপ কৰ্মীৰ মাজত মন্ত্ৰী অতুল বৰাই ভাষণ দিয়াৰ মাজতে হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হয় অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰৰ প্ৰভাৱ পৰিছে অসম আপতো নিৰ্বাচনৰ প্ৰাক্ষণত অসমত আপত মুখ্য মাঘাত তিনিচুকীয়া পৌৰসভাৰ একমাত্ৰ আপৰ সদস্য ধীৰজ সিঙৰ লগতে শতাধিক কৰ্মকৰ্তাই যোগদান কৰিলে বিজেপিত হোটেল এৰমা ৰেচিডেন্সিত অনুষ্ঠিত হয় বিজেপিৰ যোগদান কাৰ্যসূচী কেন্দ্ৰীয় মন্ত্ৰী তথা ডিব্ৰুগড় সমষ্টিৰ বিজেপি প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ উপস্থিতিত বিজেপিত যোগদান কৰিলে ধীৰজ সিঙৰ লগতে শতাধিক কৰ্মীয়ে মহানগৰীৰ সুৰাপাই যুৱকৰ তাণ্ডৱ কৰ্তব্যৰত আৰক্ষীক প্ৰহাৰ কৰিলে দুই সুৰামত যুৱকে পানীখাইটিৰ লাহাপাৰাত সংঘটিত ঘটনা ৰাজপথত সুৰাপানত বাধা দিয়াৰ বাবে আক্ৰমণত আহত হৈছে পানীখাইটি আৰক্ষীৰ গৃহৰক্ষী জোৱান অশোক কলিতা আটক কৰা হৈছে দুই সুৰামত যুৱক সঞ্জয় লামা পুতু বৰা মুখাঘাটত নৃশংস হত্যাকাণ্ড যুৱ ব্যৱসায়ী ৰয়েল ৰং হাঙক হত্যা কৰা হৈছে নিজৰ বাহনতে অহা লোকে গাড়ীৰ ভিতৰতে ডিঙি কাটি হত্যা কৰিছে ৰয়েলক নিজ গাড়ীৰে বোকাখাট নগৰৰ পৰা ঘৰলৈ গৈ থকা অৱস্থাত নাহৰজান কাকজান পথত সংঘটিত হৈছে নৃশংস ঘটনা বোকাখাট আৰক্ষীৰ তদন্ত আছে অব্যাহত এছটিএফৰ জিম্মালৈ তছিফ আলী ফাৰুকীক 10 দিনৰ এছটিএফৰ জিম্মালৈ আদালতে প্ৰেৰণ কৰিছে চিজিএম আদালতত হাজিৰ কৰোৱা হৈছিল তছিফক এছটিএফে বিচাৰিছিল 14 দিনৰ কাষ্টডি এছটিএফৰ জালত আই আই টি গুৱাহাটীৰ আন এজন ছাত্ৰ তছিফ আলী ফাৰুকীৰ সহযোগী সোহেল উৰ ৰহমানক জেৰা মুখ্যমন্ত্ৰীৰ ঘোষণাৰ পিছতে আই আই টি গুৱাহাটীত এছটিএফৰ মাৰাথন অভিযান আই আই টি গুৱাহাটীৰ লোহিত হোষ্টেলৰ আৱাসী ছাত্ৰজন সোহেল উৰ ৰহমানৰ ঘৰ হৈছে জম্মুত হোষ্টেলৰ ভিতৰতে আৰক্ষীৰ শীৰ্ষ বিষয়াই জেৰা কৰিছে সোহেল উৰ ৰহমানক আই চিছৰ যোগসূত্ৰ বিচাৰি আই আই টি গুৱাহাটীত মাৰাথন অভিযান এছটিএফৰ অসমৰ দুই আইছিছ সন্ত্ৰাসবাদী গ্ৰেপ্তাৰৰ চাঞ্চল্যকৰ তথ্যৰ মাজতে এইবাৰ আইছিছক সমৰ্থন কৰি গ্ৰেপ্তাৰ হৈছে আই আই টি গুৱাহাটীৰ ছাত্ৰ তছিফ আলী ফাৰুকী গ্ৰেপ্তাৰ এছটিএফৰ আইছিছক সমৰ্থন কৰাৰ অভিযোগতে গ্ৰেপ্তাৰ কৰা হ'ল ফাৰুকীক শনিবাৰে হাজোত স্থানীয় লোকে আটক কৰিছিল আৰক্ষী গতাই দিছিল তছিফক আইছিছৰ পতাকালৈ ৰাজপথেৰে খোজকাঢ়ি গৈ থকা অৱস্থাতে ৰাইজে ধৰিছিল ছচিয়েল মিডিয়াত মুকলিকৈ আইছিছক সমৰ্থন কৰি পোষ্ট দিছিল তছিফে
কুকিয়াত আইএছএছক ৰুধি বলে অসমত হষ্টম হৈ পৰিছে আৰক্ষী আইএছএছক সমৰ্থন কৰা আইটি গুৱাহাটীৰ ছাত্ৰৰ জালত পৰাৰ পিছতে এছটিএফৰ কাৰ্যালয় জৰুৰী বৈঠক এখনৰ পিছত এখনকৈ বৈঠকলৈ তলব কৰা হ'ল এছটিএফৰ সকলো বিষয়া পত্নী টিকট বঞ্চিত হোৱাৰ পিছতে কংগ্ৰেছৰ বিধায়ক ভৰত নৰহে এৰিলে দলীয় পদ এপিচিচিৰ মিডিয়া বিভাগৰ অধ্যক্ষৰ পদ এৰিলে ভৰত চন্দ্ৰ নৰহে বহুদিন ধৰি এপিচিচিৰ মিডিয়া বিভাগৰ অধ্যক্ষৰ দায়িত্বত আছিল ভৰত নৰহ লক্ষীমপুৰত কংগ্ৰেছৰ লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী হল ঘোষণা লক্ষীমপুৰ ন কংগ্ৰেছী উদয় শংকৰ হাজৰিকাক লক্ষীমপুৰৰ প্ৰাৰ্থিত্ব দিছে উদয় শংকৰ হাজৰিকাৰ লগতে লক্ষীমপুৰ সমষ্টিৰ প্ৰাৰ্থিত্বৰ দাবীদাৰ আছিল সাংসদ প্ৰাক্তন সাংসদ ৰাণী নৰহ লক্ষীমপুৰত টিকট বঞ্চিত ৰাণী নৰহক লৈ প্ৰতিক্ৰিয়া প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ ৰাণী নৰহক দলীয় গুৰুত্ব বিৱৰি কলে ভূপেন বৰাই উদয় শংকৰ হাজৰিকাৰ হৈ ৰাণী নিৰ্বাচনী প্ৰচাৰ চলাব বুলিও মন্তব্য কৰিলে ৰঙাপাৰাত পথ দুৰ্ঘটনাত ভাতৃ ভগ্নীৰ মৃত্যু ঘটিছে তীব্ৰবেগী বলেৰ পিকআপ বাহনে মহতিয়ালে বাইক এখন বৰজুলি চাহ বাগিচাৰ কলঘৰৰ সমীপতে শোকাবহ পথ দুৰ্ঘটনা বিহালীৰ বিহপুখুৰী 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত থিতাতে নিহত এজন আন এজনৰ অৱস্থা খুব গুৰুতৰ নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাত পতিত হৈছে বলেৰ পিকআপ বাহন দিল্লীৰ যুৱতীক আক্ৰমণৰ ঘটনাত যুৱকজনক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত 22 বছৰীয়া অভিযুক্ত যুৱকজন অমন 22 মাৰ্চত সংঘটিত হৈছিল ঘটনাটো যুৱকজনে কটাৰীৰে আক্ৰমণ কৰিছিলে এগৰাকী যুৱতীক কেৰালাত তাণ্ডৱৰ সৃষ্টি কৰিলে এটা ঘৰচীয়া হাতীয়ে এক শিল্প অনুষ্ঠানত অংশগ্ৰহণৰ বাবে অনা হৈছিল হাতীটো হাতীটোৱে আক্ৰমণ কৰিলে আন এটা সহযোগী হাতীক কেৰালাৰ ত্ৰিশুৰত সংঘটিত হৈছে এই ঘটনা আহমেদাবাদৰ মলত লাগিল ভয়ংকৰ জুই টি আৰ পি মলখনত সংঘটিত অগ্নিকাণ্ড জুই আগুৰি ধৰিলে তিনিটাকৈ অট্টালিকা ঘটনাৰ বাবে অঞ্চলটোত সমাগম ঘটে শ শ লোকৰ অগ্নি নিৰ্বাপক বাহিনীয়ে অৱশেষত জুই নিৰ্বাপন কৰে আসাম ৰাইফলছৰ 189 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ পালন কাৰ্যসূচীৰে বিভিন্ন কাৰ্যসূচীৰে আসাম ৰাইফলছলৈ প্ৰতিষ্ঠা দিৱসৰ শুভেচ্ছা জনালে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে সামাজিক মাধ্যমযোগে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে প্ৰেৰণ কৰিছে শুভেচ্ছা বাৰ্তা গহপুৰৰ ঘৰত উপস্থিত অপহৃত চন্দন নাৰ্জাৰী অৱশেষত 17 ফেব্ৰুৱাৰী তাৰিখে নিদুৰ পৰা এটা কয়লা খনিৰ পৰা আলফা স্বাধীনে অপহৰণ কৰি লৈ গৈছিল তিনিজনকৈ যুৱকক তাৰে ভিতৰত আছিল গহপুৰৰ চন্দন নাৰ্জাৰীও প্ৰায় 37টা দিন আলফা স্বাধীনৰ শিবিৰত অতিবাহিত কৰিলে তিনিওগৰাকীয়ে যুৱকজনে বৰ্ণনা কৰিলে আলফা স্বাধীনৰ শিবিৰত কেনেকৈ দিন কটাইছিল অপহৃত চন্দনৰ ঘৰত উপস্থিত হোৱাৰ পিছতে অঞ্চলটোত আনন্দৰ বন্যা গোৱালপাৰা পথ নিৰ্মাণত হৈছে ব্যাপক দুৰ্নীতি সিধাবাৰী গাঁও পঞ্চায়তৰ প্ৰতিনিধিৰ বিৰুদ্ধে দুৰ্নীতিৰ গুৰুতৰ অভিযোগ প্ৰায় 16 লাখ টকা আবণ্টনৰ পিছতো মেৰামতি নহল শিমলতোলা গড়কাপ্তানী পথৰ পৰা ডাবৰ পথাৰলৈ যোৱা পথছোৱা মুখ্যমন্ত্ৰীৰ আগমনক লৈ বৰপেটাত প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ ঘৰত দেখা গ'ল ব্যাপক আয়োজন মুখ্যমন্ত্ৰীৰ অগপ্ৰ প্ৰাৰ্থীজনৰ ঘৰত দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰি বিধে বিধে প্ৰস্তুত কৰা হৈছিল ব্যঞ্জন নিৰ্বাচনী মন্ত্ৰণালয়ে নামনিত মুখ্যমন্ত্ৰী বঙাইগাঁৱৰ ঢালিগাঁও মিত্ৰজোঁটৰ অংশীদাৰ ইউ পি পি এল বিজেপি অগপ নেতা কৰ্মীৰ সৈতে মুখ্যমন্ত্ৰী বহিল বৈঠকত মিত্ৰ দলৰ নেতা কৰ্মীৰে মত বিনিময় কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে কোকৰাঝাৰ লোকসভা সমষ্টিত ইউ পি পি এলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ জয়ক লৈ আত্মবিশ্বাসী মুখ্যমন্ত্ৰী জয়ন্ত বসুমতাৰী প্ৰায় 2,50,000 ভোটৰ ব্যৱধানত জয় হ'ব বুলি দাবী কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে মহাভাৰতৰ অৰ্জুনৰ প্ৰসংগ টানি আনি নিৰ্বাচনী লক্ষ্যৰ কথা ক'লে মুখ্যমন্ত্ৰীয়ে বিজেপিৰ লক্ষ্য 13খন আসন ইয়াৰে 11টা সমষ্টি জয় নিশ্চিত বুলি দাবী কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ কাজিৰঙাৰ বিজেপিৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ দাসৰ অথন্তৰ বাণে বিধ্বস্ত কৰা ডিচৈত দুৰ্ঘটনাত পতিত হ'ল সাংসদজনৰ কনভয়ৰ বাহন আৰু শাসকীয় দলৰ প্ৰাৰ্থীয়ে দেখিলে উন্নয়নৰ প্ৰকৃত স্বৰূপ চালাকাটি মুকলি কোকৰাঝাৰ জিলা অগপৰ কাৰ্যালয় লোকসভা সমষ্টিটোৰ মিত্ৰজোঁটৰ জয়ন্ত বসুমতাৰী জয়ক লৈ আত্মবিশ্বাসী অগপ নেতাকৰ্মীসকল একেলগে প্ৰচাৰ নামিছে বিজেপি ইউ পি পি এল অগপ নেতাকৰ্মী কলাগুৰুক লৈ বিতৰ্কিত মন্তব্য কৰা আমিনুল ইছলামৰ মন্তব্য সমৰ্থন বিধায়ক কৰিমুদ্দিন বৰভূঞা আৰু আমিনুল ইছলামে তথ্য সহকাৰে কোৱা বুলি দাবী কৰিছে এ আই ডি এফৰ বিধায়কজনে আমিনুল ইছলাম খিলঞ্জীয়া বুলি চাৰ্টিফিকেট দিলে কৰিমুদ্দিনে সুৰেশ বৰাই ইফতাৰ কৰিলে ভোট নাপায় প্ৰাৰ্থী প্ৰক্ষেপ কৰা তিনিওটা সমষ্টিতে এ আই ডি এফৰ জয় দাবী কৰিছে বিধায়ক কৰিমুদ্দিন বৰভূঞাই নগাঁৱত 1 লাখ ভোটৰ ব্যৱধানত দাবী কৰিছে জয় কাৰ্বি আংলঙত বিজেপিৰ যোগদান সভা আম আদমি পাৰ্টীৰ 5 কৰোৰো অধিক নেতাকৰ্মীয়ে যোগ দিলে ভাৰতীয় জনতা পাৰ্টী জিলা বিজেপিৰ কাৰ্যালয়ত অনুষ্ঠিত হয় যোগদান সভা মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাং ডিফু লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী অমৰ সিং টিছৰ উপস্থিতিত এই যোগদান সভা
হুতা কম্বল দিয়া দলক ভোট নিদিবলৈ আহ্বান জনাইছে মন্ত্রী পিন্টু সাতৰিকা দহ বছৰে গৌৰৱ গগৈ নিজৰ সমষ্টিতে একো নকৰিলে বুলি মন্তব্য কংগ্ৰেছৰ শাসনকালত উন্নয়ন কোনো হোৱা নাই বুলি দাবী কৰিছে মন্ত্রী পিন্টু সাতৰিকাই মৰিয়নীত স্বাধীনতা সংগ্ৰামী বিৰসা মুণ্ডাৰ প্ৰতিমূৰ্তিৰ মাল্যাৰ্পণেৰে শ্ৰদ্ধাঞ্জলি সাংসদ গৌৰৱ গগৈৰ পদপথৰ ক্ষুদ্ৰ ব্যৱসায়ীৰ সৈতে বাৰ্তালাপ কৰিলে যোৰহাটৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে নির্বাচনের প্রাক্ষণত চাহ শ্রমিকর প্রতিবাদ ভিন্ন সমস্যা সমাধানের দাবিত প্রতিবাদত নামিছে যোরহাটর চারিখনক চাহ বাগিচার শ্রমিক প্রতিবাদ মুখর অসম চাহ নিগমের অধীনস্থ হাতিগড় বাঘধরা মুরমুরিয়া সিনামরা চাহ বাগিচা একালর সতীর্থ রকিবুল হুসেনক শুভেচ্ছা মুখ্যমন্ত্রী ধুবুরীত রকিবুল হুসেন জিকক আজমল পরাজিত হক তারে কামনা মুখ্যমন্ত্রীর কংগ্রেস জিকিলে ধুবুরীতে জিকিব বলে তাৎপর্যপূর্ণ মন্তব্য গুয়াহাটীত ভারত আর আফগানিস্তানের ফুটবল দলের অনুশীলন চলছে ছাব্বিশ মার্চত গুয়াহাটীত অনুষ্ঠিত হব ফিফা বিশ্বকাপের যোগ্যতা নির্ণয়কারী খেল সন্ধ্যা সাত বজাত আরম্ভ হব ভারত আফগানিস্তানের হাই ভোল্টেজ ম্যাচ কংগ্রেসে প্রকাশ করলে চতুর্থখন প্রার্থী তালিকা দেশের পঞ্চল্লিশটা সমষ্টির প্রার্থী তালিকাত আছে না বারাণসীর প্রধানমন্ত্রী মোদীর বিরুদ্ধে যুঁজ দিব কংগ্রেসের উত্তর প্রদেশের সভাপতি অজয় রায় চতুর্থ তালিকা দিগ্বিজয় সিং কার্তি চিদাম্বরমের নাম এবার প্রার্থিত্ব কর্তন হব পারে বিজেপির কেবাগী হাই প্রোফাইল নেতার আর শনিবারে বিজেপির কেন্দ্র নির্বাচন কমিটিয়ে বৈঠকত ললে কিছু সিদ্ধান্ত শনিবারে দুপুর নিশা পর্যন্ত বিজেপিয়ে কেন্দ্র নির্বাচন কমিটির বৈঠকত বহিছিল ইডির জিম্মারপর সরকার চলাইছে দিল্লির মুখ্যমন্ত্রী দিল্লির মুখ্যমন্ত্রী রূপে কারাগারের প্রথম নির্দেশনা দিলে অরবিন্দ কেজরিওয়ালে দেওবারে পুয়ায় জল মন্ত্রণালয়ক ইডির জিম্মারপর অরবিন্দ কেজরিওয়ালে নির্দেশনা দিয়ে উচ্চ ন্যায়ালয়ের দ্বারস্থ অরবিন্দ কেজরিওয়াল নির্বাচনের পূর্বে গ্রেপ্তার তথা ইডির জিম্মা অবৈধ বলে অভিযোগ তুলি উচ্চ ন্যায়ালয়ত গোচর তরিলে অরবিন্দ কেজরিওয়ালে সত্রনগরী বরপেটা দৌল মহোৎসব উপলক্ষে মুক্তি পথত হোলি গীতর প্রতিযোগিতা হোলির সুরভ মতলিয়া বরপেটাবাসীর মন প্রাণ বিভিন্ন প্রান্তরের অহা ভক্তসকলে ভিড় করেছেহি বরপেটা সত্র দেওবারের বরপেটা দৌল মহোৎসব আর বরপেটা সত্রত চব্বিশ পঁচিশ আর ছাব্বিশ মার্চত তিনদিনিয়াক অনুষ্ঠিত হব দৌল মহোৎসব চব্বিশ মার্চত দেওবারে বহনোৎসব পঁচিশ মার্চত সোমবারে আজি ভরদৌল আর ছাব্বিশ মার্চ মঙ্গলবারে অনুষ্ঠিত হব হুয়েরি বা ফাকুয়া উত্তর প্রদেশের মাথুরার বৃন্দাবনত হোলির আনন্দ ব্যাপক দেখা গৈছে শ্রী প্রিয়কান্ত যু মন্দিরত উদযাপন করা হয়েছে হোলি নানারঙী আবিরর লগতে কৃত্রিম বরষুণের সৃষ্টি করে উপস্থিত লোক উপভোগ করেছে হোলির আনন্দ উল্লাস এই দৃশ্য নেপালের কাঠমান্ডুর হোলির দেশের সৃষ্টি হয়েছে উচ্চমুখর পরিবেশত আবিরর রঙের সঙ্গে একাকার হয়ে পড়েছে সকল লোক নেপালের প্রান্তে প্রান্তে হোলির আনন্দ উচ্ছ্বাস এবার এয়া দিল্লির হোলির বাজারের দৃশ্য হোলির সামগ্রী ভরি পড়েছে দিল্লির পদপথকে ধরে বাজার সমূহ আবিরকে ধরে হোলির সামগ্রী ক্রয় করবলে ভিড়ও করেছে বিভিন্নজনে ত্রিপুরার আগরতলা দৌল পূর্ণিমা উদযাপনের ব্যাপক প্রস্তুতি ইতিমধ্যে রাজ্যখনের প্রান্তে প্রান্তে আরম্ভ হয়েছে ফাকুয়া উৎসব সোমবারে উদযাপন করা হব দৌল পূর্ণিমা রঙিয়ার পূব সীতারা দৌল যাত্রা মহোৎসব এশ তিনিটা বর্ষ গৰকিছে সীতারা দৌল যাত্রা মহোৎসবটিয়ে শনিবারের পাঁচদিনিয়া কার্যসূচীর আয়োজন করা হয়েছে দৌল যাত্রা মহোৎসব দ্বিতীয় দিনা অনুষ্ঠিত হয় চিত্রাঙ্কন প্রতিযোগিতাও হোলির বজারত কদর বাড়িছে মোদী ফিস্কারির আর তেজপুরের বজারত রং বিরঙ্গি নানা রঙের আবিরর উপলব্ধ হয়েছে ফিস্কারি দেখবলে পোৱা গৈছে প্রধানমন্ত্রী নরেন্দ্র মোদীর ফটোর বিজেপি দল আর দলটির প্রতীক চিহ্ন পদুম ফুলো উত্তর গুয়াহাটি বিহলঙ্গনি বরনামঘর তিনদিনিয়াক দৌল মহোৎসবের আয়োজন করা হয়েছে দেওবারে সন্ধিয়া মেঘদাহ পর্বর সহিতে আরম্ভ হল উৎসবর সংগতি রাখি আয়োজন করা হয়েছে বারেরহনীয় সাংস্কৃতিক কার্যসূচীর ছাব্বিশ মার্চ ধর্মীয় শোভাযাত্রার সামরণি পড়ব দৌল উৎসবর হাজোত উনত্রিশ সংখ্যক দৌল মহোৎসব কয়াজেনি দৌলবড়ি গোপাল থান প্রাঙ্গণত দুদিনীয়া কার্যসূচীরে দৌল উৎসবর আয়োজন করা হয়েছে দৌল উৎসবর প্রথম দিনা পতাকা উত্তোলনের পিছতে ভাগবত পাঠ আর ধর্মীয় শোভাযাত্রা উলিওয়া হয় হোলির সামগ্রী ভরি পড়েছে বাইহাটা চারিআলির বজারবোরও বাইহাটা চারিআলির দোকানসমূহ দেখা গৈছে গ্রাহকর ভিড় বিভিন্ন রঙের ফাকুয়ার গ্রাহকসকলে ক্রয় করেছে বিভিন্ন আকৃতির ফিস্কারি মাস্ক ইত্যাদি উত্তর প্রদেশের অযোধ্যাত হোলির আনন্দ ব্যাপক রূপত রামলালার প্রাণ প্রতিষ্ঠার পিছতে অযোধ্যাত প্রথমটো হোলি ভক্তসকলে শেয়ার করেছে রামলালার মূর্তির নিজেরও ফটো হোলিক লোক উঠপ থপ হয়ে পড়েছে গোটে অযোধ্যা
Rongor Utsav, Fakuaklo, Baksa, Parvanga Usa, Nanarongi Abire, Poripurise, Baksar, Bojar, Aru Bibhinno Rongor Fakupuri, Fiskari, Ityadi Kroy Koribole, Bhirbarise Grahokor. Gualparat, Holi Ranando, Bibhinno Dhoronor Rong Aru Abire, Poripurise, Dukanbur, Puai Nanarongi Abir Fiskari, Adi Kinibole, Bojar, or Bhir Kore Grahoke. Holir Hamogre, Horipurise, Gopur, Bojaru, Bibit Rongor, Fakuguri, Fiskari, Rohin to Pitiadire, Uboido di Horipurise, Bojar, Grahakole, Fakua, Krokori Boloi, Bir Korise Hibiponi Homohon. Lehot Hinajuan or Hote Holy Japan, Protector Kamontri Rajnath Singer, Hinajuan or Hote Holy Kelile, Protector Kamontri Koraki, Shasinot, Holy Japan or Kotasil, Jodio Babotor Babe, Bose, Lehote, Protector Kamontri, Japan Kurile, Fakua. Chhattisgarhot Holi Ananda Homani, Holi Upolekhe, Dantewarat, Fagun, Moidot, Poribekhon Kora Hoise, Ganwar Mar, Nritya Anusthan, Anusthanot, Saboloi, Bhir Korilehi, Bibhinno Prantor Loke. Holi Utsapon, Chhattisgarhor Mukhyamontriro, Raipuror Ek Holi Anusthanot Ongshogrohon Korile, Rajyakhonor Mukhyamontri Bishnu Deo Sai, Holi Anandot Atmohara Hoi Porise Mukhyamontri Nijeo. Holigitor, Taletale, Nasile Mukhyamontrie, Holi Utsapon, Uttarakhandor Mukhyamontri, Pushkar Singh Dhami, Dehradunor Sarkari Abahot Mukhyamontri Goraki, Utsapon Korise, Holi. Morioni Congress Party Gorov Gogoi Nirbasoni Prosar, Morioni Bibhinno Dhormiyo Anusthanoloi Goise, Jorhat Obostri, Congressor Party Goraki, Aru Kebakhono Nirbasoni Sabhat Ongshogrohon Sangsad Gorov Gogoi. জাতিগত প্ৰমাণপত্ৰক লৈ বিতৰ্কৰ মাজতে নিৰ্বাচনী প্ৰচাৰ কোকৰাঝাৰৰ সাংসদ নবকুমাৰ হৰণিয়াৰ কোকৰাঝাৰ লোকসভা সমষ্টিৰ ফকিৰাগ্ৰাম অঞ্চলত গাঁৱে গাঁৱে ভোট ভিক্ষা সাংসদজনৰ তেওঁৰ বিৰুদ্ধে হৰযন্ত্ৰৰ অভিযোগ তুলিলে সাংসদ হৰণিয়াই তপন কুমাৰ গগৰ হৈ মাজুলীত মন্ত্রী পিজু সাতৰিকাই চলাইছে নিৰ্বাচনী প্ৰচাৰ চলাই পিজু সাতৰিকাৰ দাবী জোৰহাটত 2 পৰা 2.5 লাখ ভোটত জয় হ'ব তপন কুমাৰ গগৈ Musagar, Rangaga, Homuhia, Girza, Pratana, BPF, Pradhan Hagrama Mohilari, Pam, Deobar, Upolike, Gusagar, Rangaga, Deposit Hagrama Mohilari, Hagraba, Kahogodile, BPF for Geba, Goraki, Nepal. Moranor, Kwang, Halodibari, Otihaki, Halodibari, Nogor, Tano, the Dinia Kajusito, Onusito Hoi, Bosorikia, Rajova, Hobaho, Aru, Protek, Bosor, Sot, Mahot, Onusito Hua, Ebosorikia, Rajova, Hobat, উজনি অসমৰ বিভিন্ন প্ৰান্তৰৰ পৰা ভক্তৰ যথেষ্ট সংখ্যক ভক্তৰ সমাগম ঘটে। কোকৰাঝাৰ সমষ্টিত অবৰ সুৰক্ষা সমিতিৰ প্ৰাৰ্থী জোন দাসৰ প্ৰচাৰ চলিছে। সৰ্বশক্তিৰে প্ৰচাৰ নামিছে জোন দাস বিপিএফ আৰু ইউপিপিএল দলৰ পঞ্চনাৰ বিৰুদ্ধে হৰব হৈ পৰিছে প্ৰাৰ্থী গৰাকী। তিনিচুকীয়া হোটেলত আপৰ বৈঠক দিল্লীত শাসন আৰহি শীৰ্ষক বিষয়ৰ ওপৰত আলোচনা কৰিলে আলোচনাত উপস্থিত থাকে দিল্লীৰ তিমাৰপুৰ সমষ্টিৰ বিধায়ক দিলীপ কুমাৰ পাণ্ডে আলোচনাত অংশগ্ৰহণ ডিব্ৰুগড় লোকসভা সমষ্টিৰ আপৰ নেতা প্ৰাৰ্থী মনোজ ধানমৰৰ কেৰুৱা বহন পিন্ধিলে প্ৰাক্তন বায়ুসেনা মুৰব্বী অৱসৰপ্ৰাপ্ত এয়াৰ চীফ মাৰ্শাল আৰ কে এছ ভদৰিয়াই আৰু বিজেপিৰ সাধাৰণ সম্পাদক Vino Taure, Aru Kendra Montreal and Rak Takura, Opposite, BJP, Jugdan Korile, Prakton Baikan and Morobi Koraki. Vodano Babe Haju, Gualpara Jilla, Notun Votara called Gualpara Jilla, Dutra Brown, Nosposor, Juba Votara Hanki was a Bai Sajar, Bai Skoraki, her Votar di Karaklo, Notun Votar Hokale, Prokakuris and Nijar Motamot. Rakibul Husainor onuposthitik loi obhab onubhab korise Nogaor Congressor Party Pradyup Bardoloi ei kotha okopote sikar korile Nogaor sangsadjone Bodordin Ajmal porajito hole sampradayik rajnitir pora IIDF eghoriya hobo buli montobyo kori sangsad goraki Borsala Homosi, BJP, Metrosotor Party, Ranjit Doctor, Prosar Solise, Keba Hono, Prosar Hobat, Ongkogrohon Korise, Party Goraki, Borsala Homostir, Hokolutko, Besi, Vod, Diabute, Laugh Koriba Puraskar, Kukona, Ranjit Doctor. Duburi Lokosabha Samasti Tungat, Ogopor Prosar, Bongaigaon, Srijangram, Bidhanasabha Samasti Lengti Singhal, Janasabha Patile, Ogopor Prarthi, Javed Islame, Asha Koratkoi, Bohu Besi Vote Laugh Korar Dabi Korise, Javed Islame.
অস্ট্রেলিয়া 2024 চনৰ বাবে মোদী শীৰ্ষক এক অভিযান আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সমৰ্থকসকলে আৰম্ভ কৰিছে অভিযানটি এই অভিযানে সামৰিব অস্ট্রেলিয়াৰ সাতখনকৈ গুৰুত্বপূৰ্ণ চহৰ ছিডনীৰ হাৰ্বাৰ ব্ৰিজৰ পৰা এই অভিযানৰ আৰম্ভণি কৰিছে একেলগে ডিব্ৰুগড় সমষ্টিৰ বিজেপি প্ৰাৰ্থী হৰবানন্দ সোণোৱাল আৰু বিৰোধী ঐক্যৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ একেখন মঞ্চতে এটা অনুষ্ঠানতে মৰাণৰ খোৱান হালুধিবাৰী নগৰ থানৰ ৰাজহুৱা সভাত একেলগে দেখা গ'ল দুয়োগৰাকীকে দুয়োগৰাকীয়ে অৱশ্যে পৃথকে পৃথকে সেৱা লয় মুখ্যমন্ত্ৰীৰ আগমনক লৈ ফণীমুখন চৌধুৰীৰ ঘৰত ব্যাপক আয়োজন বিধে বিধে প্ৰস্তুত কৰা হৈছে ব্যঞ্জন আৰু বৰপেটা ৰকপ প্ৰাৰ্থী ফণীমুখন চৌধুৰীৰ ঘৰত মুখ্যমন্ত্ৰীৰ দুপৰীয়াৰ আহাৰ গ্ৰহণ ডিব্ৰুগড়ত একেলগে নিৰ্বাচনী প্ৰচাৰ লুৰিণজ্যোতি গগৈ আৰু অখিল গগৈৰ লুৰিণজ্যোতি গগৈৰ হৈ চুকাফা ভৱনত দলীয় নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিলে অখিল গগৈয়ে সভাত অংশগ্ৰহণ কৰিলে বহু দলীয় সমৰ্থকে এইবাৰ বিধানসভা নিৰ্বাচন খেলিবলৈ সাজু প্ৰাক্তন সাংসদ আৰ পি শৰ্মা লোকসভা নিৰ্বাচনৰ দলীয় প্ৰাৰ্থিত্ব নোপোৱাক লৈ আক্ষেপ নাই কংগ্ৰেছৰ নেতাজনৰ কংগ্ৰেছৰ নিৰ্বাচনী পুঁজিৰ অভাৱ বুলি ক'লে আৰ পি শৰ্মাই মৰিয়নীত নিৰ্বাচনী প্ৰচাৰৰ মাজতে সমৰ্থকৰ সৈতে ছেলফি তুলিলে যোৰহাট লোকসভা সমষ্টিৰ প্ৰাৰ্থী গৌৰৱ গগৈয়ে সমৰ্থকৰ সৈতে ছেলফি লৈ আনন্দিত হৈ পৰিছে সাংসদগৰাকী কোকৰাঝাৰত মিত্ৰজোঁটৰ প্ৰাৰ্থী জয় কৰাবলৈ তৎপৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীক জয় কৰাবলৈ বৈঠক বিজেপি আৰু ইউ পি পি এল দলৰ গঠন কৰা হ'ল নিৰ্বাচনী ষ্টিয়ৰিং কমিটি শিৱসাগৰ প্ৰেছ ক্লাবত বিজেপিৰ বিৰুদ্ধে নাগৰিক সমাজৰ সংবাদমেল সাংসদ বিশিষ্ট সাংবাদিক অজিত কুমাৰ ভূঞা লগতে ভাৰত জোৰো অভিযানৰ পৰেশ মালাকাৰ অধিবক্তা শান্তনু বৰঠাকুৰৰ সংবাদমেল সম্বোধন বিধানসভা নিৰ্বাচনৰ প্ৰাৰ্থী তালিকা প্ৰকাশ ছিকিম প্ৰদেশ কংগ্ৰেছৰ কমিটীৰ হাইকমাণ্ডৰ অনুমোদনৰ পিছতে কংগ্ৰেছে ঘোষণা কৰিলে 18-জনীয়া প্ৰাৰ্থী তালিকা 19 এপ্ৰিলত অনুষ্ঠিত হ'ব ছিকিমৰ বিধানসভা নিৰ্বাচন বটদ্ৰৱা থানৰ নৰুৱা সত্ৰৰ সত্ৰাধিকাৰ দেৱানন্দ দেৱগোস্বামীৰ দেহাৱসান গুৰুজনাৰ জন্মস্থানত আয়োজিত দৌল মহোৎসৱৰ প্ৰাক্ষণত সত্ৰাধিকাৰৰ মৃত্যুৰ খবৰে মৰ্মাহত কৰি তুলিছে গাঁওবাসী ৰাছিয়াই মুকলি কৰিলে গ্ৰেপ্তাৰ কৰা সন্ত্ৰাসবাদীৰ প্ৰথমটো ভিডিঅ' শুকুৰবাৰে নিশা ৰাছিয়াৰ মস্কোত আই এছ চি সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণ চলিছিল বৰ্তমানলৈকে গ্ৰেপ্তাৰ কৰা হৈছে 11টা সন্ত্ৰাসবাদী ত্ৰিপুৰাৰ ডম্বু জলাশয়ত সন্ধানহীন হৈ পৰিছে চাৰিগৰাকীকৈ মাছমৰীয়া উদ্ধাৰ হৈছে এজন মাছমৰীয়াৰ মৃতদেহ হঠাতে অহা ঘূৰ্ণী বতাহৰ বাবে সন্ধানহীন হৈ পৰে চাৰিওগৰাকী মাছমৰীয়া গণ্ডাচৰা মহকুমাৰ ডিম্বু জলাশয়ত ঘটি গ'ল এই ডাঙৰ ঘটনা সৰুপথাৰৰ বিধ্বংসী ধুমুহাৰ তাণ্ডৱ চলিল হঠাৎ অহা এজাক প্ৰবল ধুমুহাই মুহূৰ্তৰ ভিতৰতে বৰপথাৰৰ বিভিন্ন প্ৰান্তত ক্ষতিসাধন কৰিলে ধুমুহাই উৰুৱাই দিলে দিবা নৈশ ক্ৰিকেট প্ৰতিযোগিতাৰ পেণ্ডেলৰ উপৰিও লাইটৰ পষ্টো মেৰাপানী সীমান্ত ধুমুহাৰ তাণ্ডৱ কাছমাৰী বিয়াকৰুৱা টনাজানত ধুমুহাই উৰুৱাই নিলে কেইবাটাও পৰিয়ালৰ ঘৰ দুৱাৰ টিনপাত ধুমুহাই উভালি পেলালে বহুকেইঠাইত গছ গছনি ঘৰ দুৱাৰ হেৰুৱাই দিশহাৰা হৈ পৰিছে বহুকেইটা পৰিয়াল তামোলপুৰ জিলা ক্ৰিকেট একাডেমীৰ উদ্যোগত দেওবাৰৰ পৰা তৃতীয় বাৰ্ষিক ক্ৰিকেট লীগৰ খেল আৰম্ভ হৈছে তামোলপুৰ উচ্চ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত আৰম্ভ হৈছে লীগৰ খেল আৰু খেলখনত তামোলপুৰ জিলাৰ 8টাকৈ দলে অংশগ্ৰহণ কৰে মহানগৰীৰ ধাৰাপুৰৰ বিশ্বশান্তিৰ বাবে মহাবিষ্ণু যজ্ঞৰ আয়োজন এইবাৰ মহাবিষ্ণু যজ্ঞ ভৰি দিলে 11 বৰ্ষত আৰু ধাৰাপুৰত চাৰিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত মহাযজ্ঞ পূজা মহাযজ্ঞত অংশ লৈছে কেইবাগৰাকীও পুৰোহিতে শংকৰী কৃষ্টিৰে উখল মাখল কলিয়াবৰৰ হাতবৰ হাজাৰী ভাওনা উৎসৱ উপলক্ষে উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে হাতবৰত হাতবৰ হাজাৰ মন্দিৰ প্ৰাংগণত তিনিদিনীয়া কাৰ্যসূচীৰে হাজাৰী ভাওনা আয়োজন কৰা হৈছে গহপুৰত আটক 3 ড্ৰাগছ আসক্ত যুৱকক আৰু গহপুৰৰ অসম অৰুণাচল সীমান্তৰ ৰাজগড়ত আৰক্ষীয়ে অভিযান চলাই 3জন যুৱকক আটক কৰিবলৈ সক্ষম হয় যুৱকেইজনৰ পৰা কেইবাটাও ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ উদ্ধাৰ কৰিছে ইয়াৰ সৈতে বিদায় ল'ম নমস্কাৰ